লকডাউনৰ পিছতে স্তব্ধ হৈ পৰিছে জনজীৱন, যাৰ বাবে তীব্ৰ খাদ্য সংকটত ভুগিব লগা হৈছে সাধাৰণ শ্ৰেণীৰ লোকসকল। এইসকল লোকক সহায় কৰিবলৈ ওলাই আহিছে সদৌ অসম ছাত্ৰ সন্থাই। ৰঙীয়া বালিসত্ৰ চক বজাৰত চেনিটাইজেশ্যন কৰাৰ লগতে অঞ্চলটোৰ এশটা দৰিদ্ৰ পৰিয়ালক খাদ্য সামগ্ৰী বিতৰণ কৰে। পূব বংশৰ আঞ্চলিক ছাত্ৰ সন্থা, শৰাইঘাট আঞ্চলিক ছাত্ৰ সন্থা, দক্ষিণ পশ্চিম আঞ্চলিক ছাত্ৰ সন্থাই নিজ নিজ অঞ্চলবোৰত চেনিটাইজ কৰে। লগতে আজিৰ পৰা ধাৰাবাহিকভাৱে প্ৰায় 22টা আঞ্চলিক ছাত্ৰ সন্থাৰ লগতে শাখা ছাত্ৰ সন্থা আৰু উপশাখা ছাত্ৰ সন্থাই চৰকাৰে ঢুকি নোপোৱা অঞ্চলসমূহত চেনিটাইজেশ্যন কৰিব বুলি সদৌ কামৰূপ জিলা ছাত্ৰ সন্থাৰ সভাপতি দিবাকৰ কলিতা আৰু সাধাৰণ সম্পাদক হেমন্ত দাসে জনাইছে। কোভিড-19 মহামাৰী ৰোগ নিৰ্মূলৰ ক্ষেত্ৰত আমি আজি বিশ্বত যি সন্ত্ৰাস সৃষ্টি হৈছে, এই ৰোগ নিৰ্মূলৰ বাবে ছাত্ৰ সন্থা, বিশেষকৈ বালিসত্ৰ ছাত্ৰ সন্থা, আজি আমি বালিসত্ৰ চক বজাৰত চেনিটাইজেশ্যন কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আশা ৰাখিছোঁ এই কাৰ্যসূচীৰ জৰিয়তে এই মহামাৰী ৰোগবিধ নিৰ্মূল কৰাৰ ক্ষেত্ৰত কিছু হ'লেও এটা পদক্ষেপ হাতত ল'ব পাৰিম বুলি আমি ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলে আশা ৰাখিছোঁ। আৰু এই আশা মনত পুহি বিশেষকৈ এই ৰোগবিধ আমি যাতে ঐক্যবদ্ধ হৈ একত্ৰিত হৈ যাতে ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰি আমি যাতে এই ৰোগবিধ নিৰ্মূল কৰিব পাৰোঁ, তাৰ বাবে ছাত্ৰ সন্থা আজি ইয়াত চেনিটাইজেশ্যন কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। তাৰ লগে লগে এই অঞ্চলৰ যিসকল অত্যন্ত দুখীয়া গৰীব লোক আছে, যিসকলে এসাঁজ অন্যৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে লকডাউনৰ বাবে, তেখেতসকলে লকডাউন পালন কৰি ঘৰতে আবদ্ধ হৈ আছে যদিও তেখেতসকলে খাদ্যৰ বাবেও হাহাকাৰ কৰিবলগীয়া হৈছে। আৰু সেই ক্ষেত্ৰত আমি ছাত্ৰ সন্থাই কিছু দৃষ্টি নিক্ষেপ কৰি আজি আমি বালিসত্ৰ ছাত্ৰ সন্থাৰ প্ৰায় 100 ঘৰ মানুহক আমি বিশেষকৈ খাদ্য সামগ্ৰী বিতৰণ কৰাৰ বাবে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ। ৰঙিয়াৰ পৰা শফিকুল আহমেদ, অসম টুডে।